নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো সন্দেহৰ কোনো চিকিৎসা নাই নিৰৱতাৰ সমান কোনো উত্তৰ নাই কথাতকৈ তীক্ষ্ণ কৰো বান নাই কিতাপতকৈ ভাল কোনো বন্ধু নাই সততাও সাধুতাতকৈ ডাঙৰ কোনো গুণ নাই আৰু মাক দেউতাকক বেছি ভাল পাব পাৰে পৃথিৱীত এনেকুৱা কোনো মানুহ নাই প্ৰিয় দৰ্শক আজি ইংৰাজী 2021 চনৰ 31 অক্টোবৰ অসমীয়া লেখেৰে 1943 চনৰ কাতি মাহৰ 13 তাৰিখ ৰবিবাৰ 1835 খ্ৰীষ্টাব্দৰ আজিৰ দিনটোতেই প্ৰখ্যাত জাৰ্মান বিজ্ঞানী জোহান ফ্ৰেডৰিক উইলহেম আডলফৰ জন্ম হয় 1875ত ভাৰতৰ স্বাধীনতা আন্দোলনৰ নেতা লৌহমানৱ স্বাধীন ভাৰতৰ প্ৰথম উপ প্ৰধানমন্ত্ৰী চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম হয় তেখেতক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ অৰ্থে এই দিনটোক ভাৰতৰ ৰাষ্ট্ৰীয় একতা দিৱস হিচাপে পালন কৰা হয় 1891 চনত জাপানত হোৱা প্ৰবল ভূমিকম্পৰ ফলত 3,000+ লোকৰ মৃত্যু হয় 1828 চনত ৰাসায়নিক আৰু বৈদ্যুতিক পোহৰৰ আৱিষ্কাৰক জোচেফ শ্বোৱানৰ জন্ম হয় 1832 চনত নোবেল বঁটা বিজয়ী জাৰ্মান ৰসায়নবিদ এডলফ ভন বেয়াৰৰ জন্ম হয় 1920 চনত ভাৰতৰ প্ৰথম শ্ৰমিক সংগঠন নিখিল ভাৰত ট্ৰেড ইউনিয়ন কংগ্ৰেছৰ প্ৰতিষ্ঠা কৰা হয় 1926 চনত হাংগেৰীৰ বিশ্ববিখ্যাত যাদুকৰ হেৰি হুডিনৰ মৃত্যু হয় 1930 চনত কলকাতাত বেজ বৰুৱা সমিতিৰ প্ৰথম অধিৱেশন আৰম্ভ হয় 1930 চনত স্থাপিত এই অনুষ্ঠানটো 1933 চন মানলৈকে এৰা ধৰাকৈ সক্ৰিয় হৈ আছিল 1966 চনত ভাৰতীয় সাঁতোৰবিদ মিহিৰ শ্বেৰে পানামা খাল সাঁতুৰি অতিক্ৰম কৰে সাঁতুৰি পাৰ হোৱা তেওঁই প্ৰথম ভাৰতীয় 1880 চনত আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন ভাৰতীয় বাঙালী কমিউনিষ্ট বিপ্লৱী বীৰেণ চট্টোপাধ্যায়ৰ জন্ম হয় 1975ত বাঙালী সংগীত পৰিচালক সুৰকাৰ লোকগায়ক শচীন দেৱ বৰ্মনৰ মৃত্যু হয় 1878ত চীনা ৰাজনীতিবিদ চিয়াং কাইছেকৰ জন্ম হয় 1975 চনত আজিৰ দিনটোতেই বিংশ শতাব্দীত ভাৰতীয় বাংলা গানৰ কিংবদন্তী তুল্য আৰু জনপ্ৰিয় সংগীত শিল্পী শচীন দেৱ বৰ্মনৰ মৃত্যু হয় 1984 চনত ভাৰতৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী নতুন দিল্লীৰ নিজ বাসভৱনত দুজন শিখ নিৰাপত্তাৰক্ষী সতৱন সিং আৰু বিয়ন সিঙৰ গুলীত নিহত হয় 1999 চনত আটলাণ্টিক মহাসাগৰৰ ওপৰত ইজিপ্তৰ বিমান বোয়িং 767 ধ্বংস হয় আৰু 214 জন যাত্ৰী নিহত হয় 2001 চনত কূটনীতিজ্ঞ গুজৰাট আৰু অসমৰ প্ৰাক্তন ৰাজ্যপাল ব্ৰজকুমাৰ নেহৰুৰ মৃত্যু হয় 2005 চনত আজিৰ দিনটোতেই পদ্মশ্ৰী সন্মান লাভ কৰা দেশৰ প্ৰথমগৰাকী মহিলা প্ৰসিদ্ধ সাহিত্যিক অমৃতা প্ৰীতমৰ মৃত্যু হয় 1795 চনত ইংৰাজী সাহিত্যৰ ৰোমান্টিক কবি জন কিটছৰ জন্ম হয় 1960 চনত আমেৰিকান উপন্যাসিক আৰু কবি এইচ এল ডেভিছৰ মৃত্যু হয় 1920 চনৰ আজিৰ দিনটোতেই ভাৰতৰ প্ৰথম শ্ৰমিক সংঘ নিখিল ভাৰত ট্ৰেড ইউনিয়ন কংগ্ৰেছ প্ৰতিষ্ঠা কৰা হয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস আজিৰ দিনটোৰ সকলোৰে মংগল কামনাৰে আজিৰ খণ্ডটোৰ পৰা মই মনীষাই বিদায় লৈছোঁ চাবলৈ নাপাহৰিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ